নমস্কাৰ মোৰ চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছো আসাম সেক্ৰেটাৰিয়েটৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পোষ্টৰ বাবে অনলাইন এপ্লিকেশ্যন প্ৰচেছ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ক'ব বিচাৰিছো আপোনালোকে যদি ভিডিঅ'টো চাই সঁচাকৈ ভাল পায় আৰু যদি সঁচাকৈ এই ভিডিঅ'টো হেল্পফুল আৰু ইনফৰ্মেটিভ হয় তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টোত লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। প্ৰথমতে ৱেবছাইটটো অপেন কৰি ল'ব। ৱেবছাইটটো হৈছে www.recruitmentscd.in। এইটো ৱেবছাইট অপেন কৰাৰ পিছত এনেদৰে আহিব আসাম সেক্ৰেটাৰিয়েট অনলাইন এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট। ইয়াতে আছে ফাৰ্ষ্টতে চাইন ইন ৰেজিষ্টাৰ্ড ইউজাৰ। যদি আগতে ৰেজিষ্টাৰ কৰি থোৱা হয় ইয়াতে আপোনালোকে চাইন ইন কৰিব পাৰিব। আৰু এইফালে আছে এইটো ইমেইল ID কুৱেৰিজৰ কাৰণে কণ্টেক্ট কৰিবলৈ। নেক্সট এইখিনি আছে এডভাৰটাইজমেণ্ট, ইনষ্ট্ৰাকশ্যন আৰু এপ্লাই নাও। ইয়াতে আপোনালোকৰ ডিক্লেৰেশ্যন ফৰ্মখন পাব। স্পেচিমেন কপি অফ ডিক্লেৰেশ্যন ফৰ্ম এ বুলি আছে। এইখন ডাউনলোড কৰিব, প্ৰিণ্ট কৰি ফৰ্মখন ফিল আপ কৰি স্কেন কৰি ল'ব লাগিব। তাৰপিছত এপ্লাই নাও কৰিব লাগিব। এপ্লাই নাও কৰাৰ পিছত এনেদৰে আহিব। ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব, মোবাইল নম্বৰ, ইমেইল ID দিব লাগিব। তেতিয়া মোবাইল নম্বৰত এটা OTP আহিব। সেই OTPটো দি ভেৰিফাই কৰিব লাগিব। তাৰপিছত লগ ইন কৰি ফৰ্মখন ফিল আপ কৰিব পৰা হ'ব। ৰেজিষ্টাৰ কৰা হৈ গ'ল। এতিয়া চাইন ইন কৰিম। চাইন ইন কৰিবলৈ হ'লে ইউজাৰ নেম দিব লাগিব আৰু পাছৱৰ্ড দি চাইন ইন কৰিব লাগিব। চাইন ইন কৰাৰ পিছত এনেদৰে আহিব এপ্লিকেশ্যন ক্লিক টু গ'। ইয়াতে ক্লিক টু গ'ত ক্লিক কৰিব লাগিব। এনেদৰে আহিব। ইয়াতে ইনষ্ট্ৰাকশ্যনছ আছে আৰু এপ্লাই নাও আছে। ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি চাব পাৰিম আৰু এপ্লাই নাও কৰি আমি প্ৰচিড কৰিব পাৰিম। এতিয়া এপ্লাই নাও কৰোঁ। এনেদৰে আহিব। প্ৰথমতে ইনষ্ট্ৰাকশ্যনছ আহিব। ইয়াতে ফটোৰ কথা লিখা আছে। ছিগনেচাৰ দিব লাগিব। 10 KB to 40 KB ভিতৰত হ'ব লাগিব চাইজ। আৰু এডুকেশ্যনেল চাৰ্টিফিকেটছ লাগিব, মাৰ্কশ্বিটছ লাগিব আৰু এজ প্ৰুফ লাগিব। লগতে কেটেগৰী চাৰ্টিফিকেট যদি থাকে কেটেগৰী চাৰ্টিফিকেটবোৰো লাগিব। এইখিনি গোটেইখিনি ডকুমেণ্টছ ইয়াত আপলোড কৰিব লাগিব। গতিকে সেইখিনি এপ্লাই কৰাৰ আগতে গোটাই ল'ব লাগিব। গোটেইখিনি ছফ্ট কপি দিব লাগিব যিহেতু, গতিকে গোটেই ডকুমেণ্টছখিনি স্কেন কৰি ল'ব লাগিব। গতিকে এপ্লাই কৰাৰ আগতে এইখিনি এবাৰ ভালকৈ নিজে পঢ়ি ল'ব। এতিয়া ইয়াতে ক্ল'জ অপশ্যনত ক্লিক কৰিব লাগিব। তেতিয়া এপ্লিকেশ্যন ফৰ্মখন অ'পেন হ'ব। ইয়াত দেখুওৱা ধৰণে এপ্লিকেশ্যন ফৰ্মখন অ'পেন হ'ব। প্ৰথমতে আছে পাৰ্চনেল ডিটেইলছ, দেন এড্ৰেছ, এডুকেশ্যন, আপলোড, ছাবমিট এণ্ড প্ৰচিড। ইয়াত দেখুওৱাৰ ধৰণে এনেদৰে আহিব। পাৰ্চনেল ডিটেইলছখিনি গোটেইখিনি ফিল আপ কৰি ছেভ এণ্ড কণ্টিনিউ কৰিব লাগিব। তাৰপিছত এড্ৰেছখিনিও এনেকৈ গোটেইখিনি ফিল আপ কৰি ছেভ এণ্ড কণ্টিনিউ কৰিব লাগিব। তাৰপিছত এডুকেশ্যনখিনি দিব লাগিব। সেইখিনিও ছেভ এণ্ড কণ্টিনিউ কৰাৰ পিছত আহিব আপলোড। এতিয়া নেক্সট চাওঁ আমি আপলোড। ইয়াত প্ৰথমতে আছে ফটো দিব লাগিব। নেক্সট আছে ছিগনেচাৰ। এটা কথা মন কৰিব, ফটো আৰু ছিগনেচাৰৰ মেক্সিমাম চাইজ হ'ব লাগিব 100 KB বা তাতকৈ কম হ'ব পাৰিব, কিন্তু 100 KBতকৈ বেছি হ'ব নোৱাৰিব। অন্যান্য ডকুমেণ্টছবোৰৰ মেক্সিমাম চাইজ দিয়া আছে 200 KB। আৰু এই ডকুমেণ্টসমূহ JPG নাইবা PNG ফৰ্মত আপলোড কৰিব পাৰিব। এজ প্ৰুফ লাগিব। গ্ৰেজুৱেশ্যন চাৰ্টিফিকেট, মাৰ্কশ্বিট, ডিপ্ল'মা চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট এইসমূহ ইয়াত আপলোড কৰিব লাগিব। আৰু লগতে ডিক্লেৰেশ্যন ফৰ্মখনো আপলোড কৰিব লাগিব। গোটেই ডকুমেণ্টবোৰ আপলোড কৰি হোৱাৰ পিছত ছেভ এণ্ড কণ্টিনিউ কৰিব লাগিব। তাৰপিছত ইয়াত য়েছ ছাবমিট ক্লিক কৰিব লাগিব। তেতিয়া গোটেই ফৰ্মখন আহিব। সেই ফৰ্মখন আপোনালোকে চাব পাৰিব। ভেৰিফাই কৰাৰ পিছত ছাবমিট কৰি দিলে হৈ গ'ল। নেক্সট ছাবমিট কৰাৰ পিছত এনেদৰে আহিব। ইয়াতে প্ৰচিড কৰি দিলে হৈ যাব। ইয়াতে য়েছ প্ৰচিড কৰিব। তাৰপিছত আপোনালোকৰ একনলেজমেণ্ট নাম্বাৰটো আহিব। ফৰ্মখন ছাবমিট হোৱাৰ পিছত এনেদৰে আহিব ইয়'ৰ এপ্লিকেশ্যন ফৰ্ম ছাবমিটেড ছাকচেছফুলি। একনলেজমেণ্ট নাম্বাৰটো আহিব। ইয়াতে দেখিছেনে তলত আছে টু ডাউনলোড ইয়'ৰ এপ্লিকেশ্যন ফৰ্ম ক্লিক হিয়াৰ। ইয়াতে ক্লিক কৰিব। তেতিয়া এপ্লিকেশ্যন ফৰ্মখন অ'পেন হ'ব PDF ফাইলটো। তেতিয়া আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰিব। আজিলৈ ইমানেই। ধন্যবাদ।